নমস্কার, স্বাগতম জানাইছো আপডেট অসম নিউজৰ অন্য এটা ভিডিঅৰ মাজলৈ। আজি আমি জানিবলৈ চেষ্টা কৰিম বেহাৰবাৰী আউটপোষ্টত বিউটি বাইলুঙৰ চৰিত্ৰত অভিনয় কৰা বাইলুঙৰ বিষয়ে। বেহাৰবাৰী আউটপোষ্টত বাইলুঙৰ চৰিত্ৰত অভিনয় কৰা অভিনেত্ৰীগৰাকীৰ প্ৰকৃত নাম হ'ল শুমকি কছাৰী। ঘৰ গোলাঘাট জিলাত, বৰ্তমান গুৱাহাটীতেই থাকে। জন্ম হৈছিল 1992 চনৰ 19 জানুৱাৰী। শুমকি কছাৰীয়ে স্কুলীয়া শিক্ষা গ্ৰহণ কৰিছিল গোলাঘাটৰ দণ্ডধৰ হাইস্কুলৰ পৰা আৰু কলেজীয়া শিক্ষা গ্ৰহণ কৰিছিল গোলাঘাট জিলাৰ দেৱৰাজ ৰয় কলেজৰ পৰা। আপোনালোকৰ যদি শুমকি কছাৰীৰ অভিনয় চাই ভাল লাগে তেন্তে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। বিউটি বাইলুং অৰ্থাৎ শুমকি কছাৰীৰ পৰিয়ালৰ বিষয়ে যদি চাবলৈ যাওঁ তেন্তে বিউটি বাইলুঙৰ মাক আৰু দুগৰাকী ভনীয়েক আছে। আজি অলপ দিনৰ আগতেই শুমকি কছাৰীৰ দেউতাক মৃত্যু হৈছে। বিউটি বাইলুঙে সৰুৰে পৰা অভিনয়ৰ প্ৰতি আগ্ৰহ আছিল। বিউটি বাইলুঙে কেইবাবাৰো ৰাসত কংখৰ চৰিত্ৰত অভিনয় কৰিছে। বিউটি বাইলুঙে জনপ্ৰিয় ৱেব ছিৰিজ বিদুৰ ভায়তো অভিনয় কৰি জনপ্ৰিয়তা লাভ কৰিছে আৰু বিউটি বাইলুঙে কেইবাটাও অসমীয়া মিউজিক ভিডিঅ'ত অভিনয় কৰি জনপ্ৰিয়তা শীৰ্ষত স্থান লাভ কৰিবলৈ সক্ষম হৈছে। আপোনালোকে বিউটি বাইলুঙৰ অভিনয় চাই কেনেকুৱা পায় প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদিহে বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ।